ওয়েলকাম বেক টু মাই চেনেল rkkitchenking সকলোকে নমস্কাৰ এণ্ড স্বাগতম জনাইছোঁ মই মোৰ চেনেলৰ তৰফৰ পৰা আপোনালোকক অশেষ ধন্যবাদ মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে আজি আৰু এটা নতুন ৰেচিপি লৈ আহিছোঁ আজিৰ ৰেচিপিটো হৈছে কণী ভুজিয়া কেনেকৈ বনোৱা হয় মই 5-6 মিনিটৰ ভিতৰত আপোনালোকক বনাই দেখুৱাই দিম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব প্লিজ ভিডিঅ'টো স্কিপ নকৰিব পেন তেল দি ল'ব আপোনালোকক যিমান লাগে অনুপাত অনুযায়ী মোৰ তেল গৰম হৈছে এতিয়া মই কাটি থোৱা বিলাহী পিয়াজ জলকীয়াখিনি গৰম তেলত দি ললো মই কাটি থকাখিনি দেখুৱা নাই পিছত কেতিয়াবা দেখুৱাম গোটেইখিনি দেখুৱাবলৈ সময় কম হয় আদা নহৰু পেষ্ট এচামুচ দি দিব এতিয়া বিলাহী পিয়াজ কেঁচা জলকীয়াখিনি ভালদৰে ভাজি ল'ব কম জুইত ভাজিব তে জ্বলি নাযায় দেখক মোৰ লগত ভিডিঅ'টো মই কি মছলা ইউজ কৰোঁ বেছি মছলা নিদিওঁ এতিয়া নিমখ দিব আপোনালোকক যিমান লাগে যিমান খায় সোৱাদ অনুযায়ী দিব লাল হোৱাৰ কাৰণে কাশ্মীৰী পাউডাৰ দিব অলপমান অলপ আজিনামোটৰ দি দিব এতিয়া দিম ৰেড চিলি পাউডাৰ স্পাইচি হোৱাৰ কাৰণে অলপ দিছোঁ মুখত লাগিব এতিয়া মই কণী দুটা ভাঙি দিম এইটোৱে আছিল আজিৰ মোৰ ৰেচিপি কণী ভুজিয়া কিদৰে বনালো কেনেকৈ বনালো আপোনালোকে চালে ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেন্ট বক্সত জনাব নিশ্চয় এটা লাইক দিব যদি মোৰ চেনেলত আপোনালোক নতুন হয় তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল নটিফিকেশন অন কৰিব
লৈ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ বা সমাপ্ত কৰিছোঁ। আপোনালোকক অশেষ ধন্যবাদ মোৰ ভিডিঅ'বিলাক চোৱাৰ বাবে।